চৰি সম্পক হেক বৰ কাৰণে কেৰাহি কেছাই ৰাস্তালৈ ওলাইহি তুক মই আগলৈ কলা পাতত এপাত ভাত খাবলৈ দিম মোৰ মইনা কুকৰ আমাৰ কথা পাতিলে হেৰিবিলাক বেলেগ ষ্টাইলবিলাক একদম বেলেগ আপুনি হ'ল টেনশ্যন মাষ্টাৰ এদিন টেনশ্যন কৰিছে এইকাৰণে যে কাৰণে টেনশ্যন ল'বলৈ একো নাই প্ৰথমতে স্কুটি কিনিলোঁ স্কুটিৰো ড্ৰাইভাৰ আছিল কোঁৱৰ বুলি আছিলে স্কুটি ড্ৰাইভাৰ অঁ তাৰপিছত সি যিটো জেচাৰ্জ দিলে মোক তুমি তেওঁলোকৰ কাৰণে যিখিনি কৰিলা যিখিনি ত্যাগ কৰিলা যিখিনি হেৰি কৰিলা তুমিয়ে নহয় তোমাৰ পৰিবাৰে হওক তোমাৰ ল'ৰা ছোৱালী হালে হওক সেই আশীৰ্বাদটো কিন্তু তুমি পালা এতিয়া ভাবিলে দুখ লাগে কেতিয়াবা যে মোৰ ভুল হৈছিল মানে মোক ক্ষমা কৰিলে পিছলৈও ঘূৰিছে ৰবি শৰ্মাৰ সৈতে তৰা আকাশৰে আজি সন্ধিয়া 7:50 মিনিটত।